আনন্দ মিশ্র এগৰাকী অসমীয়া বিদ্যাৰ্থী IPS বিষয়া এই মন্তব্য হৈছে ৰাইজৰ দলৰ নেতা কমল কুমাৰ মেধি বদলি নহয় আনন্দ মিশ্ৰৰ ওপৰত হ'ব লাগিছিল কঠোৰতকৈ কঠোৰ শাস্তি আনন্দ মিশ্ৰ এক কীৰ্তি কমলৰৰে বহু ভুৱা এনকাউণ্টাৰ কৰিলে কেৱল কীৰ্তি কমলে নহয় বহু ভুৱা এনকাউণ্টাৰ হৈতে আনন্দ মিশ্ৰ জড়িত বুলি উল্লেখ কৰিছে কমল কুমাৰ মেধিয়ে আৰু এই এনকাউণ্টাৰ সমূহৰ আজি পৰ্যন্ত নহল কোনো ধৰণৰ তদন্ত এই অভিযোগ কমল কুমাৰ মেধিৰ কা আন্দোলনৰ সময়তো নিৰীহ অসমীয়া যুৱকক গুৰুলা গুৰুলকৈ পিটিছিল আনন্দ মিশ্ৰই এই অভিযোগ কৰিছে ৰাইজৰ দলৰ নেতা কমল কুমাৰ মেধিয়ে আনন্দ মিশ্ৰৰ ওপৰত হ'ব লাগে কঠোৰতকৈ কঠোৰ শাস্তি এইবাৰ আনন্দ মিশ্ৰক লৈ সৰব হ'ল ৰাইজৰ দলৰ নেতা কমল কুমাৰ মেধি আৰু কেতবোৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে আনন্দ মিশ্ৰক লৈ কমল কুমাৰ মেধিৰ মন্তব্য কেৱল কীৰ্তি কমলে নহয় বহু ভুৱা এনকাউণ্টাৰৰ সৈতে জড়িত আনন্দ মিশ্ৰ আৰু সেই এনকাউণ্টাৰসমূহৰ আজি পৰ্যন্ত তদন্ত নহ'ল আৰু বদলি নহয় আনন্দ মিশ্ৰৰ ওপৰত হ'ব লাগে কঠোৰতকৈ কঠোৰ শাস্তি আৰু কা আন্দোলনৰ সময়ছোৱাতো IPS বিষয়া আনন্দ মিশ্ৰই বহু অসমীয়া যুৱকক গুৰুলা গুৰুলকৈ পিটিছিল বুলি অভিযোগ কৰিছে কমল কুমাৰ মেধিয়ে এই মুহূৰ্তত কমল কুমাৰ মেধিৰ মন্তব্য আছে কি ক'লে কমল কুমাৰ মেধিয়ে শুনো আহক আনন্দ মিশ্ৰক কেৱল বদলি কৰাই নহয় তেখেতৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰাটো আমি বিচাৰিছিলোঁ কাৰণ এগৰাকী নিৰীহ ব্যক্তিক এজন নিৰীহ ছাত্ৰ নেতাক তেওঁ গুলিয়াই চিৰজীৱনৰ কাৰণে পংগু কৰিলে কেৱল সেয়াই নহয় তেখেতে যোৱা সময়ছোৱাত এনেকুৱা বহুত এনকাউণ্টাৰৰ ঘটনা কৰিছে আজি কীৰ্তি কমল বৰাক লৈ প্ৰতিবাদ হৈছে কাৰণে তাক লৈ তদন্ত হ'ল এনেকুৱা বহুত এনকাউণ্টাৰৰ ঘটনা ঘটি গ'ল নগাঁৱত যিবিলাকক লৈ কোনো তদন্ত নহ'ল অথচ সেই এনকাউণ্টাৰবিলাকক লৈও বিভিন্ন অভিযোগ উত্থাপিত হৈ আহিছে গতিকে প্ৰতিটো এনকাউণ্টাৰৰ ঘটনাৰ আমি ৰাইজৰ দলে তদন্ত বিচাৰিছোঁ নিৰপেক্ষ তদন্ত বিচাৰিছোঁ যিকেইগৰাকী আৰক্ষী অধীক্ষকৰ নেতৃত্বত ৰাজ্যত ভুৱা এনকাউণ্টাৰ চলি আছে তেওঁলোকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰাটো আমি বিচাৰিছোঁ আৰু আনন্দ মিশ্ৰ তেখেত এজন অসমীয়া বিদ্বেষী এজন অফিচাৰ কা আন্দোলনৰ সময়ত চৰাইদেউত তেখেতে আমাৰ কা আন্দোলনকাৰী খিলঞ্জীয়া মানুহক খেদি খেদি তেখেতে গুৰুলা গুৰুলকৈ পিটিছিলে ন খাই থকা মানুহক ঘৰৰ ভিতৰত গৈ তেওঁ পিটিছিলে আৰু এগৰাকী চাহ জনগোষ্ঠীয় নেতাক যেনেকৈ কীৰ্তি কমল বৰাৰ তাত ড্ৰাগছ পাইছে বুলি ভুৱাকৈ তেখেতে প্ৰচাৰ চলাইছিলে ঠিক তেনেকৈ এজন চাহ জনগোষ্ঠীয় নেতাক ভুৱা গোচৰত তেখেতে দীৰ্ঘদিন ধৰি জেলত আবদ্ধ কৰি ৰাখিছিলে গতিকে এইগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে কঠোৰ শাস্তিমূলক ব্যৱস্থা লোৱাটো আমি বিচাৰোঁ IPS বিষয়া আনন্দ মিশ্ৰক লৈ কেতবোৰ বিস্ফোৰক মন্তব্য কৰিলে কমল কুমাৰ মেধিয়ে য'ত উল্লেখ আছে যি অভিযোগ কৰিছে কমল মেধিয়ে যে আনন্দ মিশ্ৰই কা আন্দোলনৰ সময়ছোৱাতো অসমীয়া নিৰীহ যুৱকক গুৰুলা গুৰুলকৈ পিটিছিল ন খাই থকা অৱস্থাত ৰাইজক পিটিছিল আনন্দ মিশ্ৰই কেৱল ইমানেই নহয় চাহ জনগোষ্ঠীয় লোককো বিনা দুখত জেলত ভৰাই ৰাখিছিল আনন্দ মিশ্ৰই আৰু এইগৰাকী আনন্দ মিশ্ৰৰ ওপৰত কঠোৰতকৈ কঠোৰ শাস্তি হ'ব লাগে বুলি দাবী কৰিছে ৰাইজৰ দলৰ নেতা কমল মেধিয়ে আৰু এইদৰে এতিয়া ইটোৰ পিছত আনটো বিস্ফোৰক মন্তব্য কৰিছে কমল কুমাৰ মেধিক কেন্দ্ৰ কৰি আৰু কমল কুমাৰ মেধিয়ে আনন্দ মিশ্ৰক কঠোৰ শাস্তিৰ ব্যৱস্থাৰ দাবী উত্থাপন কৰিছে আৰু পুনৰবাৰ কমল কুমাৰ মেধিয়ে আনন্দ মিশ্ৰক লৈ কি কি গুৰুত্বৰ অভিযোগ কৰিছিল পুনৰ এবাৰ শুনো আহক
আনন্দ মিশ্রক কেবল বদলি করাই নহয় তেখেতৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰাটো আমি বিচাৰিছিলোঁ কাৰণ এগৰাকী নিৰীহ ব্যক্তিক এজন নিৰীহ ছাত্ৰ নেতাক তেওঁ গুলিয়াই চিৰজীৱনৰ কাৰণে পংগু কৰিলে কেৱল হেয়াই নহয় তেখেতে যোৱা সময়ছোৱাত এনেকুৱা বহুত এনকাউণ্টাৰৰ ঘটনা কৰিছে আজি কীৰ্তি কমল বৰাক লৈ প্ৰতিবাদ হৈছে কাৰণে তাক লৈ তদন্ত হ'ল এনেকুৱা বহুত এনকাউণ্টাৰৰ ঘটনা ঘটি গ'ল নগাঁৱত যিবিলাকক লৈ কোনো তদন্ত নহ'ল অথচ সেই এনকাউণ্টাৰবিলাকক লৈও বিভিন্ন অভিযোগ উত্থাপিত হৈ আহিছে গতিকে প্ৰতিটো এনকাউণ্টাৰৰ ঘটনাৰ আমি ৰাইজৰ দলে তদন্ত বিচাৰিছোঁ নিৰপেক্ষ তদন্ত বিচাৰিছোঁ যিকেইগৰাকী আৰক্ষী অধীক্ষকৰ নেতৃত্বত ৰাজ্যত ভুৱা এনকাউণ্টাৰ চলি আছে তেওঁলোকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰাটো আমি বিচাৰিছোঁ আৰু আনন্দ মিশ্ৰ তেখেত এজন অসমীয়া বিদ্বেষী এজন অফিচাৰ কা আন্দোলনৰ সময়ত চৰাইদেউত তেখেতে আমাৰ কা আন্দোলনকাৰী খিলঞ্জীয়া মানুহক খেদি খেদি তেখেতে গুৰুলা গুৰুলকৈ পিটিছিলে ন খাই থকা মানুহক ঘৰৰ ভিতৰত গৈ তেওঁ পিটিছিলে আৰু এগৰাকী চাহ জনগোষ্ঠীয় নেতাক যেনেকৈ কীৰ্তি কমল বৰাৰ তাত ড্ৰাগছ পাইছে বুলি ভুৱাকৈ তেখেতে প্ৰচাৰ চলাইছিলে ঠিক তেনেকৈ এজন চাহ জনগোষ্ঠীয় নেতাক ভুৱা গোচৰত তেখেতে দীৰ্ঘদিন ধৰি জেলত আবদ্ধ কৰি ৰাখিছিলে গতিকে এইগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে কঠোৰ শাস্তিমূলক ব্যৱস্থা লোৱাটো আমি বিচাৰোঁ আনন্দ মিশ্ৰক কেৱল আনন্দ মিশ্ৰক কেৱল বদলি কৰাই নহয় তেখেতৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰাটো আমি বিচাৰিছিলোঁ কাৰণ এগৰাকী নিৰীহ ব্যক্তিক এজন নিৰীহ ছাত্ৰ নেতাক তেওঁ গুলিয়াই চিৰজীৱনৰ কাৰণে পংগু কৰিলে কেৱল হেয়াই নহয় তেখেতে যোৱা সময়ছোৱাত এনেকুৱা বহুত এনকাউণ্টাৰৰ ঘটনা কৰিছে আজি কীৰ্তি কমল বৰাক লৈ প্ৰতিবাদ হৈছে কাৰণে তাক লৈ তদন্ত হ'ল এনেকুৱা বহুত এনকাউণ্টাৰৰ ঘটনা ঘটি গ'ল নগাঁৱত যিবিলাকক লৈ কোনো তদন্ত নহ'ল অথচ সেই এনকাউণ্টাৰবিলাকক লৈও বিভিন্ন অভিযোগ উত্থাপিত হৈ আহিছে গতিকে প্ৰতিটো এনকাউণ্টাৰৰ ঘটনাৰ আমি ৰাইজৰ দলে তদন্ত বিচাৰিছোঁ নিৰপেক্ষ তদন্ত বিচাৰিছোঁ যিকেইগৰাকী আৰক্ষী অধীক্ষকৰ নেতৃত্বত ৰাজ্যত ভুৱা এনকাউণ্টাৰ চলি আছে তেওঁলোকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰাটো আমি বিচাৰিছোঁ আৰু আনন্দ মিশ্ৰ তেখেত এজন অসমীয়া বিদ্বেষী এজন অফিচাৰ কা আন্দোলনৰ সময়ত চৰাইদেউত তেখেতে আমাৰ কা আন্দোলনকাৰী খিলঞ্জীয়া মানুহক খেদি খেদি তেখেতে গুৰুলা গুৰুলকৈ পিটিছিলে ন খাই থকা মানুহক ঘৰৰ ভিতৰত গৈ তেওঁ পিটিছিলে আৰু এগৰাকী চাহ জনগোষ্ঠীয় নেতাক যেনেকৈ কীৰ্তি কমল বৰাৰ তাত ড্ৰাগছ পাইছে বুলি ভুৱাকৈ তেখেতে প্ৰচাৰ চলাইছিলে ঠিক তেনেকৈ এজন চাহ জনগোষ্ঠীয় নেতাক ভুৱা গোচৰত তেখেতে দীৰ্ঘদিন ধৰি জেলত আবদ্ধ কৰি ৰাখিছিলে গতিকে এইগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে কঠোৰ শাস্তিমূলক ব্যৱস্থা লোৱাটো আমি বিচাৰোঁ